স্বচ্ছ ভাৰত অভিযানৰ অংশ হিচাপে দেশৰ 33টা স্থানত বুধবাৰে কম্প্ৰেছড বায়'গেছ প্লাণ্ট প্ৰকল্পৰ ভাৰ্চুৱেলি ভূমিপূজন কৰে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। তিনিচুকীয়াকে ধৰি ৰাজ্যৰ 4খন জিলাত স্থাপন হ'ব এই প্ৰকল্প। বিশেষকৈ অইল ইণ্ডিয়া লিমিটেডৰ উদ্যোগত আৰু তিনিচুকীয়া জিলা প্ৰশাসন তথা তিনিচুকীয়া পৌৰসভাৰ সহযোগত অইল ইণ্ডিয়াই দেওশাল অঞ্চলত স্থাপন 4টা সংকুচিত বায়'গেছ প্ৰকল্প স্থাপন কৰিব। বুধবাৰে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অইলৰ এই প্ৰকল্পৰো ভাৰ্চুৱেলি ভূমিপূজন কৰে। এই কাৰ্যসূচীত উপস্থিত থাকে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল। স্বচ্ছতা হি সেৱা, আজি এই অনুষ্ঠানৰ মূল যিটো থিম, স্বচ্ছতা হি সেৱা, স্বভাৱ স্বচ্ছতা, সংস্কাৰ স্বচ্ছতা, অৰ্থাৎ আমি প্ৰতিজন ব্যক্তিয়ে পৰিষ্কাৰকৈ থাকিব লাগিব, পৰিষ্কাৰ কাম কৰিব লাগিব, পৰিষ্কাৰ পৰিৱেশ নিৰ্মাণ কৰিব লাগিব। তাৰ বাবে যাতে য'তে ত'তে জাবৰ জোঁথ পৰিণত, আৰু জাবৰ জোঁথবিলাকো আমি কেনেকৈ ধৰণে বৈজ্ঞানিক দৃষ্টিভংগীৰে, নতুন প্ৰযুক্তিৰে ইয়াৰ পৰা শক্তি আয়ত্ত কৰি পেলাই আমাৰ পৰিৱেশটো পৰিষ্কাৰ কৰি ৰাখিব পাৰোঁ, তাৰ বাবে আজি কম্প্ৰেছ বায়'গেছ এই প্ৰকল্প আজি সমগ্ৰ ভাৰতবৰ্ষতে 33টা আজি আৰম্ভ কৰা হৈছে, প্ৰায় 9,000 কোটি টকা ব্যয় কৰি। গতিকে মই ভাবোঁ যে এইটো এটা উল্লেখযোগ্য অৱদান, কাৰণ এতিয়া প্ৰতিখন চহৰ বা গাঁৱৰ জাবৰ জোঁথবিলাক এতিয়া য'তে ত'তে পৰিণত থাকে।